পুতিনৰ এগৰাকী প্ৰিয়ভাজন সাংবাদিকৰ হঠাৎ মৃত্যু। ৰহস্যজনক মৃত্যু বুলিও বহুতে ক'বলৈ বিচাৰে। যিগৰাকী সাংবাদিকে বিগত আজি বহু বছৰ ধৰি পুতিন পন্থী এখন সংবাদ পত্ৰৰ আৰু যি সংবাদ পত্ৰ ৰাছিয়াৰ অন্যতম ডাঙৰ আটাইতকৈ ডাঙৰ যি নিউজ ৱেবছাইটো সেই সংবাদ পত্ৰখনত তেওঁ ডেপুটি এডিটৰ ইন চিফ হিচাপে দায়িত্বত আছিল আৰু সেইগৰাকী সাংবাদিকৰ মৃত্যুক লৈ এতিয়া নানানটা চৰ্চা আৰম্ভ হৈছে। ৰাছিয়াৰ ৰাষ্ট্ৰপতি ভ্লাডিমিৰ পুটিনৰ অন্যতম প্ৰিয় সাংবাদিক তেওঁ আছিল। 35 বছৰীয়া আনা সারেভা তেওঁক নিজ ঘৰতে মৃত অৱস্থাত উদ্ধাৰ কৰা হৈছিলে। আচলতে বহুদিন ধৰি তেওঁ পৰিয়ালৰ সৈতে সম্ভৱতঃ কোনো যোগাযোগ নাছিল, য'ত উদ্বিগ্ন হৈ তেওঁৰ পিতৃয়ে বিচাৰ খোচাৰ আৰম্ভ কৰা তেওঁক অৰ্থাৎ সাংবাদিকগৰাকীক তেওঁৰ নিজৰ ঘৰতে মৃত অৱস্থাত উদ্ধাৰ কৰিলে। মৃত্যুৰ কাৰণ কি এতিয়ালৈকে বিশেষ কোনো কথা পোহৰলৈ অহা নাই আৰু সেইবাবে বহুতে কৈছে যে এয়া ৰহস্যজনক মৃত্যু। আৰু বিশেষকৈ সেই ঘৰটো তাত প্ৰৱেশ কৰি কোনোবাই বলপূৰ্বক প্ৰৱেশ কৰা তেনেকুৱা কোনো ইংগিতো পোৱা নাই, তেনেকুৱা কোনো চিন মোকামো নাই। আৰু বিশেষভাৱে আনা সারেভা তেওঁ কোনো ৰোগতো আক্ৰান্ত হৈ থকা নাছিল। কমসমলস্কায়া প্ৰাভদা এই সংবাদ পত্ৰখনৰ তেওঁ ডেপুটি এডিটৰ ইন চিফ উপ মুখ্য সম্পাদকৰ দায়িত্বত আছিল। বিগত 6টা বছৰ ধৰি তেওঁ এই দায়িত্বত আছিল আৰু এই সংবাদ পত্ৰখন আচলতে প্ৰ পুটিন হিচাপেই জনাজাত। এই সংবাদ পত্ৰখনে বিশেষকৈ ভ্লাডিমিৰ পুটিনৰ ৰাষ্ট্ৰপতিগৰাকীৰ যিখিনি এজেণ্ডা বা যি তেওঁৰ ভাৱধাৰা ইয়াৰ প্ৰচাৰ প্ৰসাৰ কৰি অহা বুলিয়েই জনাজাত। আৰু এইখন সংবাদ পত্ৰৰে এগৰাকী মূল ব্যক্তি বা এগৰাকী মুখ্য সাংবাদিক এই ধৰণে তেওঁৰ ৰহস্যজনক মৃত্যুক লৈ বিভিন্নটা চৰ্চা আৰম্ভ হৈছে। বিশেষকৈ ভ্লাডিমিৰ চুংগৰকিন সেই সংবাদ পত্ৰখনৰ মুখ্য সম্পাদকগৰাকীৰ মৃত্যুক লৈ ৰহস্য এইবাবেই হৈছিল যে যদিওবা তেওঁৰ মৃত্যু হাৰ্ট এটেক বুলি কোৱা হৈছিলে, কিন্তু আচলতে তেওঁৰ মৃত্যু উশাহ নিশাহ বন্ধ হোৱাৰ ফলত হৈছিল বুলি বা চাফকেশ্যনৰ ফলত হৈছিল বুলি একাংশই দাবী কৰিছিল। একাংশ চিকিৎসকৰ সেই দাবীক লৈও বিভিন্ন প্ৰশ্নৰ সৃষ্টি হৈছিল। এই ধৰণৰ সন্দেহো হৈছিল যে ক'ৰবাত তেওঁক হত্যা কৰা হ'ল নেকি। আৰু ঠিক এটা বছৰ কেইটামান মাহৰ পিছতে ডেপুটি এডিটৰ ইন চিফগৰাকীৰ সেই একেখন সংবাদ পত্ৰৰে এই ধৰণৰ মৃত্যুক লৈ প্ৰশ্ন উত্থাপন হৈছে। অৱশ্যে আনা সারেভাৰ তেওঁৰ আজি কিছুমাহ পূৰ্বে কিছু শ্বাস প্ৰশ্বাসজনিত তেওঁৰ সংক্ৰমণত তেওঁ ভুগিছিল বা তেওঁৰ খুব জ্বৰ হৈছিল, কিন্তু সেই কাৰণতেই হওক বা আন কি কাৰণ এতিয়ালৈকে ভালদৰে পোহৰলৈ অহা নাই। তেওঁৰ মৃত্যু কিহৰ বাবে হ'ল এই বিষয়ত বিশেষ কোনো কথা অহা নাই পোহৰলৈ। একাংশই কৈছে যে তেওঁৰো মৃত্যু হয়তো হৃদযন্ত্ৰ ক্ৰিয়া বন্ধ হোৱাৰ ফলতেই হৈছে। এই গোটেইখিনি কথাত আচলতে মন কৰিবলগীয়া কথা এইখিনিয়ে যে এই সংবাদ পত্ৰখনৰ যিখন সংবাদ পত্ৰৰ গোটেই ৰাছিয়াত আটাইতকৈ ডাঙৰ নিউজ ৱেবছাইট আছে বা আটাইতকৈ জনপ্ৰিয় নিউজ ৱেবছাইট যিয়ে পুটিনৰ গোটেই এজেণ্ডা বা পুটিনৰ প্ৰচাৰ প্ৰসাৰ কৰে, পুটিন পন্থী এইখন সংবাদ পত্ৰৰ প্ৰাক্তন মুৰব্বীগৰাকীৰ প্ৰাক্তন এডিটৰ ইন চিফগৰাকীৰ যেতিয়া ছেপ্টেম্বৰ 2022ত মৃত্যু ঘটিছিল তেতিয়া আন কিছু কথা পোহৰলৈ আহিছিল যে তেওঁৰ বিৰুদ্ধে আচলতে বহুখিনি প্ৰতিবন্ধকতা লগোৱা হৈছিল পশ্চিমীয়া দেশসমূহৰ পৰা, যিহেতু ইউক্ৰেইনৰ ওপৰত ৰাছিয়াই যিধৰণে আক্ৰমণ কৰিছিলে সেই আক্ৰমণক ইউক্ৰেইনৰ নিজৰ স্থিতিৰ বিৰুদ্ধে কিছু লেখা মেলা হৈছিল সেই সংবাদ পত্ৰখনত। আনকি ইউৰোপীয়ান কমিছনে ভ্লাডিমিৰ চুংগৰকিনক এটা লেবেলো দিছিল যে তেওঁ পুটিনৰ এই ইউক্ৰেইন আক্ৰমণক সম্পূৰ্ণৰূপে সমৰ্থন কৰে। ভ্লাডিমিৰ পুটিনেও এই সংবাদ পত্ৰ কমসমলস্কায়া প্ৰাভদাক নিজৰ আটাইতকৈ প্ৰিয় বাতৰি কাকত বুলি তেওঁ অভিহিত কৰিছে ইয়াৰ পূৰ্বতে। এই ধৰণৰ এই সংবাদ পত্ৰখনৰ দুগৰাকী সম্পাদকৰ এনেকুৱা মৃত্যুৰ ঘটনাক লৈ হয় চৰ্চা স্বাভাৱিকতে চলিছে ৰাছিয়াত, কিন্তু মন কৰিবলগীয়া বিষয়টো হৈছে যে 35 বছৰীয়া আনা সারেভাৰ মৃত্যুৰ হয়তো আৰু কিছু কথা পোহৰলৈ আহিব, কিন্তু এই মৃত্যুৰ সৈতে এই যি ৰাছিয়াত যিসকলৰ আকস্মিকভাৱে মৃত্যু ঘটিছে, যিসকলৰ কোনো কাৰণ নোহোৱাকৈ যিসকলে হয়তো মৃত্যুক আঁকোৱালি লৈছে তেনেকুৱা সংখ্যাৰ বা তেনেকুৱা তালিকা এখন আছে, সেই তালিকাৰ সংখ্যা দীঘলীয়া আৰু তাত আৰু এটা নাম হয়তো যোগ হ'ল আনা সারেভা।
তেওঁলোকক হত্যা কৰা হ'ল নেকি? ক'ৰবাত এই প্ৰশ্ন হয়তো ৰৈ যাব। আৰু যদি সেই প্ৰশ্ন উত্থাপন হৈছে যে কোনে হত্যা কৰিলে তেওঁলোকক, সেই প্ৰশ্নও প্ৰাসংগিক।